আমাৰ পৰিৱেশ চেপ্টাৰৰ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা মই তোমালোকৰ লগত আজি শ্বেয়াৰ কৰিম। তোমালোক কিতাপটো বাহিৰ কৰি লোৱা আৰু মই কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন দেখাই দিওঁ সেই কুৱেশ্যন কেইটা টিক চিন মাৰি ল'বা। যদি তোমালোক কিবা কুৱেশ্যন এনচাৰ নোৱাৰা মোক কমেণ্ট কৰিবা, মই তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম। এতিয়া চাই লওক কি কি কুৱেশ্যন আছে। প্ৰথমতে তোমালোক 257 পৃষ্ঠা বাহিৰ কৰি লোৱা। 257 পৃষ্ঠাৰ এইটো চাবা। প্ৰথমতে জীৱ নিম্নীকৰণ পদাৰ্থ বুলিলে কি বুজা? তাৰপিছত চাবা জীৱ অনিম্নীকৰণ পদাৰ্থ বুলিলে কি বুজা? এই দুটা মোষ্ট ইম্পৰ্টেণ্ট। তাৰপিছত তোমালোক চাবা প্ৰশ্নালী আছে। প্ৰশ্নালীৰ 2 নং কুৱেশ্যনটো আৰু 3 নং কুৱেশ্যনটো এইবাৰৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট। তাৰপিছত তোমালোক এইটো চাবা, এইটো পেৰেগ্ৰাফৰ পৰা প্ৰত্যেকবাৰ এটা কুৱেশ্যন আহিয়ে থাকে। কুৱেশ্যনটো কি মই তোমালোকক কৈছোঁ দেই। কুৱেশ্যনটো হ'ব তোমালোকৰ পৰিস্থিতি তন্ত্ৰ কি আৰু ইয়াৰ উপাদানবিলাক কি? এইটো কুৱেশ্যন আহিয়ে থাকে। তোমালোক চাবা পৰিস্থিতি তন্ত্ৰ কি আৰু ইয়াৰ উপাদানবিলাক কি? এইটো কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইবাৰৰ কাৰণে। তাৰপিছত তোমালোক আহা 260 পৃষ্ঠা। 260 পৃষ্ঠাৰ এটা চিত্ৰ আছে। সেই চিত্ৰটো মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে 2 মাৰ্কছ থাকিব দেই। এইবাৰ আহিলে 2 মাৰ্কছ থাকিব। এইটো এনেকৈ দিব কুৱেশ্যন, এটা পৰিস্থিতি তন্ত্ৰত শক্তিৰ পৰিবহনৰ চিত্ৰ আঁকি দেখুওৱা। এইটো আঁকিব লাগিব, তোমালোক আঁকি ল'বা দেই। পৰীক্ষাত ভালকৈ আঁকি ল'বা। এইবিলাক যিহেতু তোমালোকৰ ইয়াত ৰং কৰা আছে ন, পৰীক্ষাত ৰং নকৰিলেও হ'ব, ৰং কৰিব নালাগে। তোমালোক জাষ্ট এইবিলাক লিখি একদম ৰাউণ্ড গড় বনাই দিবা, এটা হৈ যাব। তাৰপিছত আহা তোমালোক 261 পৃষ্ঠা। 261 পৃষ্ঠাৰ 1 আৰু 2 এই দুটা মোষ্ট ইম্পৰ্টেণ্ট আহিয়ে থাকে। তোমালোক ভালকৈ চাবা দেই, 1 and 2 এই দুটা আহিব। তাৰপিছত তোমালোক আহা 264 পৃষ্ঠা। 264 পৃষ্ঠাত 1 নং কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট, ওজন কি আৰু ই কোন পৰিস্থিতি তন্ত্ৰত কেনেদৰে প্ৰভাৱ পেলায়? 1 নং কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট। তাৰপিছত তোমালোক অনুশীলনী কুৱেশ্যন কেইটা চাবা। MCQ কুৱেশ্যন 1, 2 এই দুটা মোষ্ট ইম্পৰ্টেণ্ট দেই। 1 and 2 এই দুটা মোষ্ট ইম্পৰ্টেণ্ট। তাৰপিছত চাবা তোমালোক 265 পৃষ্ঠা। 4 নং কুৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট, 6 and 7। 4, 6, 7 এই তিনিটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। এইকেইটা পঢ়িলে যথেষ্ট। যদি তোমালোক ইয়াৰ ভিতৰত কিবা কুৱেশ্যন নোৱাৰা মোক কমেণ্ট কৰা, মই তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম। থেংক ইউ ৱাচিং দ্য ভিডিঅ'।